বাংগালোরৰ পৰা আহিছে ভাল খবৰ। নেটত বেটিং উইকেট কিপিং ঋষভ পন্তৰ, প্ৰস্তুতি মেচত খেলিব বুমৰাহে। ৱেষ্ট ইণ্ডিজ ভ্ৰমণত থকাৰ সময়তে বাংগালোৰৰ ৰাষ্ট্ৰীয় ক্ৰিকেট একাডেমী চমুকৈ NCAৰ পৰা আহিছে কেতবোৰ ভাল লগা খবৰ। পিঠিৰ আঘাত ক্ৰমাত উপশম হোৱাৰ পাছত পেছ বলাৰ জসপ্ৰীত বুমৰাহে ৰাষ্ট্ৰীয় ক্ৰিকেট একাডেমীত একাধিক প্ৰস্তুতি খেলত ভাগ ল'ব। এই খেলকেইখনতে তেওঁ ফিটনেছৰ বুজ লোৱা হ'ব। আয়াৰলেণ্ডৰ বিৰুদ্ধে হ'বলগীয়া T20 শৃংখলাৰ বাবে বুমৰাহৰ ভাৰতীয় দললৈ প্ৰত্যাৱৰ্তন সম্ভৱ হয় নে নহয় সেয়া নিৰ্ভৰ কৰিব প্ৰস্তুতি খেলকেইখনতে। ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ডে শুক্ৰবাৰে এই কথা প্ৰকাশ কৰিছে। উল্লেখ্য যে বিগত 10 মাহতকৈও অধিক সময় বুমৰাহ ক্ৰিকেটৰ পৰা আঁতৰি আছে। পিঠিৰ আঘাতৰ অস্ত্ৰোপচাৰ হোৱাৰ পাছত তেওঁ বৰ্তমান ৰাষ্ট্ৰীয় ক্ৰিকেট একাডেমীত ৰিহেবিলিটেশ্যনত আছে। ইফালে BCCIৰ সচিব জয় শ্বাহে জনোৱা মতে, যোৱা বছৰৰ ডিচেম্বৰত পথ দুৰ্ঘটনা এটাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ ক্ৰিকেটৰ পৰা আঁতৰি থকা ঋষভ পন্তেও বেটিং আৰু উইকেট কিপিঙৰ অনুশীলন আৰম্ভ কৰিছে। আনহাতে KL ৰাহুল আৰু শ্ৰেয়াছ আয়াৰ সম্পূৰ্ণ ফিট হ'বলৈ কিছু সময়ৰ প্ৰয়োজন হ'ব। শ্বাহে কয় যে বুমৰাহ আৰু আন এজন পেছ বলাৰ প্ৰসিদ্ধ কৃষ্ণ ৰিহেবিলিটেশ্যনৰ অন্তিম পৰ্যায়ত আছে আৰু তেওঁলোকে বলিঙৰ অনুশীলনো চলাই আছে। দুয়োজনৰ বাবে বাংগালুৰু ৰাষ্ট্ৰীয় ক্ৰিকেট একাডেমীয়ে কেইখনমান প্ৰস্তুতি খেলৰ আয়োজন কৰিব আৰু তাতেই তেওঁলোকৰ ফিটনেছৰ বুজ লোৱা হ'ব। KL ৰাহুল আৰু আয়াৰেও নেটত অনুশীলন আৰম্ভ কৰা বুলি জনায় ভাৰতীয় ক্ৰিকেট বোৰ্ডৰ সচিবজনে। অৱশ্যে খেলুৱৈকেইজনৰ সুস্থতাৰ বিষয়ে BCCIয়ে কোনো খৰখেদা সিদ্ধান্ত ল'ব বিচৰা নাই। উল্লেখ্য যে সমাগত এদিনীয়া বিশ্বকাপৰ পূৰ্বে ভাৰতে 18ৰ পৰা 23 আগষ্টলৈ আয়াৰলেণ্ডত 3খন দ্বিপাক্ষিক T20 মেচ খেলিব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।